নমস্কার, এই আবেলিৰ সংবাদ, ষ্টুডিঅত মই গীতাশ্ৰী। করিমগঞ্জৰ ৰাতাবাৰীত এনকাউণ্টাৰ, আৰক্ষীৰ গুলী চলিল, অভিযুক্ত লৈ গুলীবিদ্ধ দুই শতিকা পুৰণি মন্দিৰ জ্বলোৱা ঘটনাৰ মূল অভিযুক্ত। আৰক্ষীৰ গুলীত আহত হৈছে আনোৱাৰ আলী। শনিবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আনোৱাৰক, দমচৰা চাহবাগিচা এলেকাত পলাবলৈ চেষ্টা কৰোঁতেই আটক কৰিছিল আৰু প্ৰস্ৰাৱ কৰাৰ চলেৰে নামিছিল আৰক্ষীৰ গাড়ীৰ পৰা। আহত আনোৱাৰক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আন এটা এনকাউণ্টাৰৰ ঘটনা, এইবাৰ স্থান হৈছে করিমগঞ্জৰ ৰাতাবাৰী। করিমগঞ্জৰ ৰাতাবাৰীত গুলীবিদ্ধ হৈছে দুই শতিকা পুৰণি মন্দিৰ জ্বলোৱা ঘটনাৰ অভিযুক্ত। আৰক্ষীৰ জালত পৰিছে আহত আনোৱাৰ আলী আৰু গুলীত আৰক্ষীৰ আহত হৈছে আৰক্ষীৰ গুলীত আহত আনোৱাৰ আলী। শনিবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আনোৱাৰক, দমচৰা চাহবাগিচা এলেকাত পলাবলৈ চেষ্টা কৰিছিল, প্ৰস্ৰাৱ কৰাৰ চলেৰে গাড়ীৰ পৰা নামিছিল আৰক্ষীৰ আৰু আহত আনোৱাৰক চিকিৎসালয়ত এতিয়া ভৰ্তি কৰোৱা হৈছে। যোৱা 6 নৱেম্বৰত আমাৰ ত্ৰিপুৰা দামচাৰাপুঞ্জীত এটা মন্দিৰ জ্বলোৱা ঘটনা হৈছিলে। তাতে আমি দুজন একিউজক অলৰেডি এৰেষ্ট কৰিছোঁ। যিজন মেইন একিউজ আছিলে আনোৱাৰ আলী, তেওঁ পলাতক আছিলে। তেওঁক আমি যোৱাকালি ৰাইজবাৰী ধলাই ডিষ্ট্ৰিক্ট ত্ৰিপুৰাৰ পৰা আমি তেওঁক এপ্ৰিহেণ্ড কৰিছোঁ, যোনটো ইণ্ডো বাংলাদেশ বৰ্ডাৰত আছে। কালি থানাত তেওঁক অনাৰ পিছত যেতিয়া গোটেই ইণ্টাৰভিউখিনি কৰিলোঁ, তেওঁ কনফেছ কৰিছে এই মন্দিৰ জ্বলোৱা ঘটনাটোত। আৰু কিছুমান আৰু আমি ক্লু পাইছোঁ। আৰু আজি ৰাতিপুৱা তেওঁ এটা ৱেপন তেওঁৰ নেবাৰৰ ঘৰত থৈ দিয়া বুলি তেওঁ ক'লে। তো তেওঁ আমাক লিড কৰি লৈ গ'ল, সেইমতে আমাৰ ৱেপনটো ৰিকভাৰ হৈছে। ৱেপনটো ৰিকভাৰ হোৱাৰ পিছত ঘূৰি অহা অৱস্থাত তেওঁ যোনখিনি জংগল এৰিয়া আছিলে তাতে তেওঁ জঁপিয়াই পেলাই পলাব ট্ৰাই কৰিছে, আৰু লগতে ৱেপনো স্নেচ কৰিছে আমাৰ পুলিচ টীমৰ। সেইটো মতে আমাৰ এটা তেওঁক এটা কণ্ট্ৰল ফায়াৰ কৰা গৈছে, তেওঁ ভৰিত গুলি লাগিছে। তো একৰ্ডিংলি তেওঁক এতিয়া আমি আৰ কে নগৰ হস্পিটেললৈ আমি শ্বিফ্ট কৰিছোঁ ফৰ ট্ৰিটমেণ্ট। গুলীবিদ্ধজনক অভিযুক্তক হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। আৰু গৰিশ নন্দী আছে আমাৰ সাংবাদিক, ফোনযোগে সংযুক্ত হৈছোঁ গৰিশ নন্দীৰ সৈতে। গৰিশ, আৰু এটা এনকাউণ্টাৰৰ ঘটনা ৰাতাবাৰীত। হয় গীতাশ্ৰী, ক'ব লাগিব আচলতে যোৱা 6 নৱেম্বৰত যেতিয়া এটা মন্দিৰ জ্বলাই দিছিলে, ইয়াতে বৰ্মন সম্প্ৰদায়ৰ মন্দিৰ আছিলে, ইয়াতে বিষ্ণু আৰু শিৱৰ পূজা কৰি আছিলে। তেওঁলোকে বহু বছৰ ধৰি 200 বছৰ ধৰি তেওঁলোকে পূজা কৰি আছিলে আৰু দেখা গৈছিলে যেন এচাম দুষ্কৃত, আচলতে ইয়াতে উদ্দেশ্য আছিলে ইয়াতে যেন খিলঞ্জীয়া লোকসকলৰ ভূমি দখল কৰাৰ উদ্দেশ্য আছিলে বুলি আমি জানিব পাৰিছিলোঁ। আৰু পৰৱৰ্তী সময়ত দেখা গৈছে যেন তেওঁলোকে অগ্নিসংযোগ কৰে মন্দিৰখনত, আৰু তেতিয়া কিন্তু প্ৰথম উত্তেজনাৰ সৃষ্টি হৈছিলে আৰু পৰৱৰ্তী সময়ত দুজনক গ্ৰেপ্তাৰ কৰে করিমগঞ্জ আৰক্ষীয়ে। আৰু এই দুজনৰ সূত্ৰৰ ভিত্তিত যোৱা নিশা আৰক্ষীয়ে আটক কৰি গৈছে আনোৱাৰ আলীক, আৰু আনোৱাৰ আলীক লৈ আজি স্পটত গৈছিলে, কি কেনেদৰে ঘটনা সংঘটিত কৰিছিলে, আৰু তাতে এটা বন্দুকো উদ্ধাৰ হৈছে। আৰু সেই বন্দুক চোৱা যেতিয়া লৈ আহে তেতিয়া কিন্তু এই আনোৱাৰ আলী কিন্তু পলোৱাৰ চেষ্টা কৰিছিলে। সেই সময়ত আৰক্ষীয়ে আনোৱাৰক লক্ষ্য কৰি গুলি কৰে, যদিও আনোৱাৰৰ ভৰিত গুলি লাগে আৰু তেওঁ আহত অৱস্থাত স্থানীয় ৰামকৃষ্ণগড় চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়, পৰৱৰ্তী করিমগঞ্জ চিকিৎসালয়ত লৈ যোৱা হয়। কিন্তু এটা কথা ক'ব লাগিব গীতাশ্ৰী, এই যে ঠাই, এই ঠাই কিন্তু বহু পুৰণি মানুহ আছে, উপজাতি সম্প্ৰদায়ৰ লোক আছে, কিন্তু তেওঁলোকক যে এটা চক্ৰই যেন উৎখাত কৰাৰ চেষ্টা চলাইছে এয়া কিন্তু আচলতে ডাঙৰ কথা, কিয়নো তেওঁলোকৰ যেন এই পূৰ্বপুৰুষৰ 1800 শতিকাৰ এইখন মন্দিৰ আৰু এইখন মন্দিৰ জ্বলাই এটা আচলতে সন্ত্ৰাসৰ সৃষ্টি কৰিব বিচাৰিছিল এই আনোৱাৰ বাহিনীয়ে। গতিকে এই ঘটনাত আৰু বহু লোক জড়িত থাকিব পাৰে বুলি আমাকে আৰু কিছু লোকৰ কথা নাম হয়তো পোহৰলৈ আহিব পাৰে, যি ধৰণে সন্দেহ সকলোৱে কৰিছে। আমি বিদায় লৈছোঁ আপোনাৰ পৰা গৰিশ। এই শনিবাৰে আৰক্ষীয়ে জালত পেলাইছিলে আৰু পলাবলৈ চেষ্টা কৰোঁতে করিমগঞ্জৰ ৰাতাবাৰীত এয়া আৰক্ষীয়ে কণ্ট্ৰল ফায়াৰ কৰে বুলি আৰক্ষীৰ লোকগৰাকীয়ে জনাইছে, বিষয়াগৰাকীয়ে জনাইছে। আৰক্ষীৰ গুলীত আহত আনোৱাৰক বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। কিন্তু আনটো বিষয়ক লৈ আচলতে যথেষ্ট উদ্বিগ্ন অঞ্চলবাসী। নাইজেরিয়াত 20টা দিনে পণবন্দী হৈ থকা অসমীয়া বক্সাৰ বৰ্ণালী বৰুৱা শইকীয়াক অৱশেষত উদ্ধাৰ কৰা গৈছে আৰু তেওঁ অৱশেষত আহি ভাৰতত উপস্থিত হবলৈ সক্ষম হৈছে। ভাৰত চৰকাৰৰ তৎপৰতাত নাইজেরিয়াৰ পৰা উদ্ধাৰ কৰা হৈছে বৰ্ণালী। শনিবাৰে বিয়লি মুম্বাইত উপস্থিত হৈছে বৰ্ণালী বৰুৱা শইকীয়া। স্বাস্থ্যজনিত কাৰণত অৱশ্যে তেওঁ দুদিন মুম্বাইতে থাকিব বুলি জনা গৈছে। সোমবাৰে গুৱাহাটীলৈ অহাৰ সম্ভাৱনা আছে। বৰ্ণালী হয়তো সোমবাৰে আহি গুৱাহাটীত উপস্থিত হ'ব। উল্লেখযোগ্য যে 28 অক্টোবৰত নাইজেরিয়ালৈ গৈছিল বৰ্ণালী। কিং নামৰ নাইজেরিয়াৰ প্ৰাক্তন লোক এজনৰ এজন ক্ষমা কৰিব, কিং নামৰ নাইজেরিয়াৰ এজন লোকৰ সৈতে গৈছিল বৰ্ণালী। পিছত বিমানবন্দৰতে বৰ্ণালীৰ ভিজা আৰু পাছপৰ্ট কাঢ়ি নিছিল কিঙে আৰু তাৰ পিছত
যোগাযোগ কৰিব পৰা নাই বর্ণালীৰ হৈতে সেই ধৰণে যোগাযোগ যেতিয়া বিচ্ছিন্ন হৈ আছিল পৰিয়াল ইয়া যথেষ্ট উদ্বিগ্ন হৈ আছিল আৰক্ষীৰ দ্বাৰস্থ হল পৰিয়াল আৰু তাৰ পিছত আৰক্ষী আৰু চৰকাৰক বাৰবাৰ আহ্বান কৰাৰ পিছত অৱশেষত চৰকাৰৰ হস্তক্ষেপত বর্ণালী বৰুৱা শইকীয়াক উদ্ধাৰ কৰা হৈছে পিছত ভাৰত চৰকাৰ আৰু সংবাদ মাধ্যমৰ তৎপৰতাত নাইজেৰিয়াৰ পৰা উদ্ধাৰ কৰা হৈছে বর্ণালীক এটা দু সময়ৰ সন্মুখীন হৈছিল এটা ভয়ানক অভিজ্ঞতাৰ সন্মুখীন হৈছিল বিশটা দিন সুদূৰ এখন অচিনাকি দেশ এখনত নাইজেৰিয়া বিশটা দিনে পনবন্দী হৈ আছিল অসমীয়া বক্সাৰ বর্ণালী বৰুৱা শইকীয়া যিজন ব্যক্তিৰ যিজন ব্যক্তি তেওঁৰ পাছপৰ্ট বা ভিছা কাঢ়ি নিছিল তেওঁ পনবন্দী কৰি ৰাখিছিল তেওঁলোকৰ চিনাকি বুলি আচলতে গম পোৱা গৈছে বা পৰিয়ালে সেই ধৰণৰ কিছু তথ্য দাঙি ধৰিছিল ইতিমধ্যে আৰু ভাৰত চৰকাৰৰ তৎপৰতাত অৱশেষত নাইজেৰিয়াৰ পৰা উদ্ধাৰ কৰা হৈছে বর্ণালীক শনিবাৰে বিয়লি মুম্বাইত উপস্থিত হ'ল বক্সাৰ বর্ণালী বৰুৱা শইকীয়া কিন্তু তেওঁৰ স্বাস্থ্য ইমান ভাল নাছিল আৰু তেওঁৰ স্বাস্থ্যজনিত কাৰণতে দুটা দিন তেওঁ মুম্বাইতে থাকিব বুলি জনাইছে আৰু সোমবাৰে গুৱাহাটীলৈ অহাৰ সম্ভাৱনা আছে হয়তো তেওঁ আহি গুৱাহাটীত নিজৰ ঘৰত আহি উপস্থিত হোৱাৰ পিছতে তেওঁ কেনেকুৱা এটা ভয়ানক সময়ৰ সন্মুখীন হৈছিল হয়তো আৰু কিছু কথা তেওঁ সুস্থ হৈ উঠিলে তেওঁৰ পৰা জানিব পৰা যাব 28 অক্টোবৰতে নাইজেৰিয়ালৈ গৈছিল কিং নামৰ নাইজেৰিয়াৰ এজন লোকৰ সৈতে গৈছিল বর্ণালী সেই কিং নামৰ লোকগৰাকী পৰিয়ালৰ সৈতে চা চিনাকিও আছিল বুলি পৰিয়ালে জনাইছে কিন্তু কোনেও এই ধৰণৰ ঘটনা এটা ঘটিব বুলি কল্পনা কৰা নাছিল কিং নামৰ নাইজেৰিয়াৰ এজন লোকৰ সৈতে যোৱা বর্ণালীক পনবন্দী কৰি ৰখা হৈছিলে আৰু এটা দুটা দিন নহয় বিশটা দিনে আন এখন দেশত পনবন্দী হৈছিল বর্ণালী পিছত বিমানবন্দৰতে বর্ণালীৰ ভিছা আৰু পাছপৰ্টো কাঢ়ি নিছিল কিঙে আৰু তাৰ পিছৰে পৰাই টকা ডিমাণ্ড কৰাৰ কথা পোহৰলৈ আহিছিলে আৰু তাৰ পিছৰ পৰাই যোগাযোগো কৰিব পৰা নাছিল বর্ণালীৰ সৈতে পৰিয়ালৰ সৈতে যোগাযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছিল অৱশেষত ভাৰত চৰকাৰ আৰু সংবাদ মাধ্যমৰ তৎপৰতাত নাইজেৰিয়াৰ পৰা উদ্ধাৰ কৰা হৈছে বর্ণালীক প্ৰথমে মই অসমৰ সকলো সংবাদ মাধ্যম আৰু পুলিচ প্ৰশাসন লগতে মুম্বাইৰ ব্যৱসায়ী বন্ধুসকললৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকৰ সহায় সহযোগিতা নথকা হ'লে মই হয়তো ঘূৰি আহিব নোৱাৰিলোঁ হয় এতিয়া মোৰ অৱস্থাটো শাৰীৰিক অৱস্থাটো বহুত বেয়া মানে ইমান ঠিক নহয় মই ট্ৰিটমেণ্টত আছোঁ দুদিন দুই এদিনতে মই ঘৰলৈ ঘূৰি যাম আপোনালোকলৈ বহুত ধন্যবাদ আপোনালোকৰ হেল্প নোহোৱা হ'লে মই আজি ঘূৰি আহিব নোৱাৰিলোঁ হয় পাপাই কল কৰি দিছিলে যে মানে নাইজেৰিয়াখন ফুৰাওক আৰু তাৰপিছত তেওঁলোকে ফাৰ্ষ্টতে ভালেই আছিলে তাৰপিছত এই তিনিদিনমানৰ পৰা তেখেত মানে খাবলৈ দিয়া নহয় বুলি কৈছিলে ভালকৈ শুব পৰা নাই সেনেকুৱা মানে মেছেজবোৰ দিছিলে আৰু ৰিচেণ্টলি আহিছে যোৱাকালি মানে যোৱা ৰাতি পাইছেহি 3টা বজাত মানে 4টামানে বাজিছে আৰু চব হৈ কৰি মানে তাৰপিছত পাপা গৈছিলে মুম্বাই পিক আপ কৰিছে মাক তাৰপিছত এতিয়া মানে হেল্থটো ইমান ভাল নহয় মানে স্কিন প্ৰব্লেম হৈছে কিবা ফেটিক হৈ আছে আৰু মানে ইম'চনেলি ইমান মানে কিবা মানে উইক হৈ গৈছে আৰু সেইটো কাৰণে মানে ডক্টৰে কৈছে আৰু দুইদিনমান অবজাৰ্ভেশ্যনত থ'ব দেন শ্বিল বি বেক কিং একচুৱেলি মোৰ পাপাৰ মানে চিনাকি আৰু এদিন আমাৰ ঘৰলৈ আহিছিলে তেতিয়াই লগ পোৱা আৰু দুই বছৰমান হ'ল চিনাকি পাপাৰ মোৰ পাপাৰ পৰা অলৰেডি সি বহুত পইচা মানে লৈ আছিলে দাবী কৰি আছিলে যিহেতু মানে কি কয় ভিজা এক্সটেণ্ড কৰিবলৈ 1,00,000 টকা লৈছিলে আৰু পাপাই মানে এনেকৈ ডেইলী এক্সপেন্সেছৰ কাৰণে দিয়ে আছে 10,000, 20,000 এনেকৈ দিয়ে আছে কাৰণ তাতেতো জিপেত মাক দিব নোৱাৰে চ' তাৰ একাউণ্টত দিব লাগে আকৌ মানে সি মানে মাক পইচাটো নিদিয়ে চ' সেনেকেই মানে সি মানে লৈ আছিলে আৰু পইচা এয়া পৰিয়ালে কৈছে কি ধৰণৰ এটা সময় তেওঁলোকে পাৰ কৰিছে বা কি ধৰণৰ ঘটনা ঘটিছিল আন কিছু খবৰ 21 নৱেম্বৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে মৰিগাঁৱত অনুষ্ঠিত হ'ব আছুৰ অধিৱেশন আৰু 22 নৱেম্বৰত উলিওৱা হ'ব সমন্বয়ৰ সাংস্কৃতিক শোভাযাত্ৰা এই শোভাযাত্ৰাত আছুৰ নেতৃত্ব অংশগ্ৰহণ কৰাৰ লগতে দৌৰবিদ হিমা দাসকে ধৰি কেইবাগৰাকী অভিনেতা অভিনেত্ৰী উপস্থিত থাকিব আনহাতে অসুস্থতাৰ বাবে 23 নৱেম্বৰৰ সাংস্কৃতিক অনুষ্ঠান বাতিল কৰিছে জুবিন গাৰ্গে চিকিৎসকৰ পৰামৰ্শ মতে আছুৰ অধিৱেশনৰ পৰা তাত থকা সংগীতৰ যি অনুষ্ঠান সেয়া বাতিল কৰিছে জুবিন গাৰ্গে ছাত্ৰসন্থাৰ এই অধিৱেশন ৰাইজে যিধৰণে আয়োজন কৰিছে প্ৰতিটো পৰিয়াল যিধৰণে ইয়াত আত্মিকভাৱে জড়িত হৈ গৈছে যিধৰণে অভিভাৱকত্ব প্ৰদান কৰিছে ৰাইজৰ ওচৰত আমি নতখীৰে সেৱা জনাইছোঁ আৰু অধিৱেশন সৰ্বাংগ সুন্দৰভাৱে নিখুঁতভাৱে আগুৱাই নিয়াত ৰাইজৰ অভিভাৱকত্বত আমি সকলোৱে আগবাঢ়িবলৈ সক্ষম হ'ব পাৰিম সেই বিশ্বাস আমি মনত পুহিছোঁ মৰিগাঁও সুদক্ষম ছাত্ৰ সন্থাৰ মৰিগাঁও অধিৱেশন এক অনন্য অধিৱেশন হ'ব জাতীয় জীৱনক শক্তিশালীভাৱে আগুৱাই নিয়াৰ
পথ নিৰূপণ কৰিব পৰা অধিবেশন হ'ব, ছাত্ৰ ছাত্ৰীসকলৰ সুৰক্ষিত শৈক্ষিক ভৱিষ্যত নিশ্চিত কৰিব পৰাকৈ ৰূপৰেখা প্ৰস্তুত কৰিব পৰা অধিবেশন হ'ব, এখন সৰ্বাংগ সুন্দৰ সৰ্বাংগ সফল অধিবেশন হ'ব, সেই কথা আমাৰ বিশ্বাস আছে। আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত ক্ৰিকেটৰ মহাৰণ। ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত বিশ্বকাপ ক্ৰিকেটৰ হাই ভল্টেজ ফাইনেল মেচ অনুষ্ঠিত হৈ আছে। টছত জয়ী হৈ অষ্ট্ৰেলিয়াৰ ফিল্ডিং কৰাৰ সিদ্ধান্ত আৰু ভাৰতে ক্ৰিজত নামিয়ে বিশ্বকাপ আৰম্ভণি কৰে, যদিও কেংগাৰু বাহিনীৰ বিধ্বংসী বলিঙত অৱশ্যে খহিছে ভাৰতৰ টপ থ্ৰী বেটিং অৰ্ডাৰ। মাত্ৰ 81 ৰাণতে পেভিলিয়নলৈ উভতিল ভাৰতৰ তিনিগৰাকী বেটাৰ। ভাৰতৰ 30 ৰাণত শুভমান গিলৰ উইকেট পতন হোৱাৰ পিছত 76 ৰাণত ৰোহিত শৰ্মা আৰু 81 ৰাণত পতন ঘটিছিল শ্ৰেয়াছ আয়াৰৰ উইকেট দুটা। তিনিটা উইকেট হেৰুৱাইছে ভাৰতে। বিশ্বকাপ আৰম্ভণিয়ে কৰিছে ৰোহিত শৰ্মাই, আৰু অৱশ্যে স্ক'ৰ ভাৰতীয় দলৰ স্ক'ৰ ত্ৰিছ থাকোঁতে শুভমান গিল আউট, আৰু এই মুহূৰ্তত 100ৰ দেউনা পাৰ কৰিছে 101, তিনিটা উইকেট হেৰুৱাই 16 অভাৰত 101 ৰাণ ৰোহিত শৰ্মা বাহিনীৰ। ভাৰতৰ 101 ৰাণ তিনিটা উইকেটৰ পতনে, তিনিটা উইকেট অৱশ্যে খুব কম সময়ৰ ভিতৰতে পতন ঘটিছে শ্ৰেয়াছ আয়াৰ, শুভমান গিল আৰু ৰোহিত শৰ্মা, এই তিনিটা উইকেটৰ পতন। বৰ্তমান ক্ৰিজত আছে কেএল ৰাহুল আৰু বিৰাট কোহলি, দুজনে খেলি আছে 16 অভাৰ আৰু 101 ৰাণ সংগ্ৰহ কৰিছে স্ক'ৰ বৰ্ডত 101 ৰাণ তিনিটা উইকেটৰ পতন ঘটি। আৰু খেল বুলি কোৱাৰ লগে লগে এনেই এটা অনন্য পৰিৱেশ এটা থাকে, তাকো আজি ফাইনেল ভাৰতৰ খেল। ভাৰত ফাইনেলত, কোটি কোটি ভাৰতীয়ৰ এই মুহূৰ্তত যি আশা যে ভাৰতে এইবাৰ কাপ জয় কৰিব, আৰু ভাৰতীয় প্ৰতিগৰাকী ফেনেই প্ৰাৰ্থনা কৰিছে টীম ইণ্ডিয়াৰ বাবে, বিভিন্ন ঠাইত প্ৰাৰ্থনা হৈছে, পূজা কৰিছে, আৰু মানুহৰ মনত এটা বেলেগ ধৰণৰ এটা পৰিৱেশ এই খেলখনত ভাৰতে জয় হ'ব। আৰু এই ধৰণে বাহিৰৰ যি পৰিৱেশ আমি আপোনালোকক ষ্টেডিয়ামৰ কিছু দৃশ্যত দেখুৱাইছোঁ, ঠাহ খাই থকা 1,00,000 লোকৰ, 1,00,000ৰো অধিক লোকৰ উপস্থিতি, ঠাহ খাই থকা হাই ভল্টেজ ইলেক্ট্ৰিফাইং এটা পৰিৱেশ। আৰু আমি কিছু তথ্য আপোনালোকক স্ক্ৰীণত দাঙি ধৰিছোঁ। ছেমিফাইনেলত নিউজিলেণ্ডৰ বিৰুদ্ধে 70 ৰাণত জয় হৈছিলে ভাৰতে, তাৰ পিছৰে পৰা এইখন যি খেল, আজিৰ ফাইনেল যুঁজ, আজিৰ শীৰ্ষ যুঁজ, আজি এই কাপৰ যুঁজ, আৰু এই যুঁজত ভাৰতে অষ্ট্ৰেলিয়াক পৰাজিত কৰি ভাৰতে কাপ আজৰি আনক, নিজৰ মাটিত ভাৰতে জয়লাভ কৰক, এয়াই সকলোৰে আশা মনত, কোটি কোটি ভাৰতীয়ৰ এতিয়া সেইখিনিয়েই মনত কথা। শুভমান গিল, ৰোহিত শৰ্মা আৰু শ্ৰেয়াছ আয়াৰ অৱশ্যে পেভিলিয়নমুখী হৈছে ইতিমধ্যে। স্ক'ৰ 16 অভাৰ বৰ্তমান চলি আছে, 101 ৰাণ তিনিটা উইকেটৰ পতন ঘটিছে। ক্ৰিজত আছে বৰ্তমান বিৰাট কোহলি আৰু কেএল ৰাহুল। নিশ্চয়কৈ ইয়াৰ আগৰ কেইটা যি বিৰাট কোহলিৰ বেটেৰে যি 17 ৰাণৰ বৰষুণ হৈছিলে, এইবাৰো আশা কৰা হৈছে ফাইনেল মেচখনতো আচলতে বিৰাট কোহলিয়ে তেনেকুৱা ধৰণৰ এটা সবল এটা এণ্ডত সবল এটা ভূমিকা লওক। আৰু বিৰাট কোহলিৰ খুব ভাল এইবাৰ আটাইতকৈ হায়েষ্ট বিৰাট কোহলিৰ যি বৰ্তমানৰ ৰাণৰ সংখ্যা, ৰাণৰ দিশেৰে অভিলেখ ৰচনা ইতিমধ্যে কৰিছে স্ক'ৰ 101 ৰাণ তিনিটা উইকেট আৰু 16 অভাৰ বৰ্তমান। মাত্ৰ 81 ৰাণতে পেভিলিয়নত লৈ উভতিছে তিনিগৰাকী বেটাৰ, তিনিগৰাকী বেটছমেন শুভমান গিল, ৰোহিত শৰ্মা আৰু তাৰ পিছত শ্ৰেয়াছ আয়াৰে পেভিলিয়নমুখী হ'ল। অৱশ্যে সেই উইকেটকেইটা খুব কম সময়ৰ ভিতৰতে পৰাৰ লগালগ তাত আচলতে সাময়িকভাৱে কিছু এটা এটা অকণমান হেমেকি যেন উঠিছিল, কিন্তু তাৰ পিছত ৰোহিত শৰ্মা যিহেতু ৰোহিত শৰ্মা পেভিলিয়নমুখী হ'ল, কিন্তু বিৰাট কোহলি যিহেতু আছে বৰ্তমান, বিৰাট কোহলি খেলি আছে আৰু কেএল ৰাহুল আছে, দুয়োজনৰ ওপৰতে যথেষ্ট আশা, যথেষ্ট ভৰসা প্ৰতিগৰাকী, আৰু তেওঁলোকৰ বেটেৰে যি ৰাণ কৰিছে, তেওঁলোকৰ বেটেৰে যিমানেই ৰাণ ওলাইছে, ভাৰতীয় ষ্টেডিয়ামৰ যি তাত উপস্থিত থকা দৰ্শক হৰ্ষোল্লাস, আনন্দ ফূৰ্তিৰ এটা পৰিৱেশ, সমৰ্থন দিবলৈ আহিছে। আৰু অডিয়ে ভাৰত বনাম অষ্ট্ৰেলিয়াৰ যিখিনি অলপমান আমি আপোনালোকক দিবলৈ বিচাৰিছোঁ কিছু পূৰ্বৰ ৰেকৰ্ডছ, এতিয়ালৈকে 150খন এদিনীয়াত মুখামুখি হৈছে ভাৰত আৰু অষ্ট্ৰেলিয়া, ভাৰতৰ বিৰুদ্ধে 83খন এদিনীয়া জয় হৈছে অষ্ট্ৰেলিয়া, অষ্ট্ৰেলিয়াক 57খন এদিনীয়াত পৰাস্ত কৰিছে ভাৰতে, আৰু বিগত 10 বছৰত 17খনকৈ এদিনীয়া জয় হৈছে ভাৰত আৰু আই চি চিৰ এদিনীয়া ক্ৰিকেটৰ ৰেংকিঙৰ প্ৰথম স্থানত ভাৰত, এদিনীয়া ক্ৰিকেট ৰেংকিঙৰ দ্বিতীয় স্থানত অষ্ট্ৰেলিয়া, আৰু আজিৰ যি ফাইনেল, এই ফাইনেল 1 নম্বৰ আৰু 2 নম্বৰ দুয়োটা দলৰ মাজত 711 ৰাণৰ সংগ্ৰহেৰে বেটিঙৰ শীৰ্ষত বিৰাট কোহলি আছে, বেটাৰৰ শীৰ্ষত বিৰাট কোহলি,
আৰু 23টাকৈ উইকেটেৰে বলাৰৰ শীৰ্ষস্থানত আছে মহম্মদ শামী। বিশ্বকাপৰ ফাইনেলত ভাৰতৰ কিছু কথা এই মুহূৰ্তত। এতিয়ালৈকে বিশ্বকাপত তিনিবাৰ ফাইনেল খেলিছে ভাৰতে, 1983 আৰু 2011 চনত। 83 আৰু 11 চনত জয়লাভ কৰিছোঁ, বিশ্বকাপৰ খিতাপ দখল কৰিছে ভাৰতে। 2003 ফাইনেলত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে পৰাস্ত হৈছিল আৰু এইবাৰ সেই তিনিৰ পিছত এইবাৰ আকৌ অষ্ট্ৰেলিয়াৰ মুখামুখি হৈছে টীম ইণ্ডিয়া 2023ত। অৰ্থাৎ ফাইনেল এতিয়ালৈকে ভাৰতে চাৰিবাৰ খেলিছে আৰু আজিৰ খেলখন চলি আছে। ইয়াৰ পূৰ্বৰ যি তিনিখন খেল আছিল তাত দুখনত ভাৰতে কাপ দাঙিবলৈ সক্ষম হৈছে আৰু কাপ আজৰি আনিছে আৰু 2003 অৱশ্যে অষ্ট্ৰেলিয়াৰ হাতত পৰাজিত হৈছিল। বিশ্বকাপ ট্ৰিভিয়া কিছু আৰু লৈ আহিছোঁ। অষ্ট্ৰেলিয়াই দখল কৰিছে মুঠ 5টা বিশ্বকাপৰ খিতাপ, ভাৰতৰ দুবাৰ ভাৰতে খিতাপ জয় কৰিছে। 5বাৰৰ বিশ্ব চেম্পিয়ন কিন্তু অষ্ট্ৰেলিয়া, আৰু ভাৰত আৰু ৱেষ্ট ইণ্ডিজে দুবাৰকৈ জিকিছে বিশ্বকাপ। বিশ্বকাপৰ সৰ্বাধিক ৰান স্কোৰ কৰিছে শচীন টেণ্ডুলকাৰে। শচীন টেণ্ডুলকাৰৰ যি বিশ্বকাপৰ ৰান স্কোৰৰ যি ৰানৰ সংখ্যা সেয়া হৈছে, ৰানৰ হিচাপ সেয়া হৈছে 2,278 ৰান। তালিকাৰ দ্বিতীয় স্থানত আছে ৰিকি পণ্টিং। ৰিকি পণ্টিঙৰ যি ৰান, মূল ৰান, মুঠ ৰান সেয়া 1,783 ৰান। 1,781 ৰানৰ সৈতে তালিকাৰ তৃতীয় স্থানত বিৰাট কোহলি আছে। আজি হয়তো সেই তালিকা ইতিমধ্যে সলনি কিছু হৈছে, 1,700 আৰু অকণমান ৰান প্ৰয়োজন হ'লে শচীন টেণ্ডুলকাৰৰ পিছতে বিৰাট কোহলি অৱস্থিত হ'ব। আৰু 3 ৰান সংগ্ৰহ কৰিলে যিহেতু পণ্টিঙক চেৰ পেলোৱাৰ ইয়াৰ পূৰ্বে, খেলখন আৰম্ভ হোৱাৰ পূৰ্বে সেই ৰেকৰ্ড আছিলে, আজি সেই ৰেকৰ্ড ইতিমধ্যে ভংগ হৈছে। স্কোৰ আমি ইতিমধ্যে জনাইছোঁ 16.4 অভাৰ আৰু স্কোৰ বৰ্ডত স্কোৰ হৈছে 104 ৰান 3টা উইকেটৰ বিনিময়ত। আজি 1,00,000 লোক, আজি তাত 1,00,000ৰো অধিক লোক যি সেই দৰ্শকৰ শাৰীত উপস্থিত আছে। তাত কেইবাগৰাকীও ভি আই পি, ভি ভি আই পি কেইবাজনো তাত উপস্থিত আছে আৰু সেয়া ৰাজনীতিৰ ক্ষেত্ৰখনৰ জড়িত ব্যক্তিৰ পৰা বিভিন্ন সমাজৰ বিভিন্ন দিশত শীৰ্ষ ব্যক্তিসকলৰ পৰা বা আগশাৰীৰ ব্যক্তিসকলৰ পৰা আৰম্ভ কৰি চেলিব্ৰিটিসকললৈকে ঠাহ খাই আছে। সকলোৱে ভাৰতক শুভেচ্ছাৰে উপচাই দিছে যে এইখন মেচ জয়ী হওক আৰু ভাৰতে তৃতীয়বাৰৰ বাবে বিশ্ব চেম্পিয়ন হওক, অষ্ট্ৰেলিয়াক পৰাজিত কৰক, এয়া সকলোৰে আশা। আৰু অষ্ট্ৰেলিয়াৰ দলটো এই মুহূৰ্তত যিহেতু ফিল্ডিং, প্ৰথমে অষ্ট্ৰেলিয়াই টছত জয়ী হৈ ফিল্ডিঙৰ সিদ্ধান্ত ল'লে, প্ৰথমে বলিং কৰাৰ সিদ্ধান্ত ল'লে। ভাৰতে বেটিং কৰি এতিয়ালৈকে 104 ৰান স্ক'ৰ বৰ্ডত আৰু 3টা উইকেটৰ পতন ঘটিছে। যথেষ্ট হৰখোলা টীম, নিজৰ টীমক, নিজৰ দলক ছাপৰ্ট কৰিবলৈ, উৎসাহ যোগাবলৈ তাত এক বেলেগ ধৰণৰে পৰিৱেশ দেখা গৈছে দৰ্শকৰ মাজত। 104 ৰান 3টা উইকেট হেৰুৱাই 17 অভাৰ বৰ্তমান। আৰু এই ধৰণেৰে স্কোৰ আগবাঢ়িলে, উইকেট এই ধৰণে উইকেট যদি পতন নঘটে, তেওঁ সম্ভৱতঃ যি প্ৰজেক্টেড স্কোৰ সেয়া 290ৰ আশে পাশে থাকিব। কিন্তু এইখিনি সময়ছোৱা আচলতে কিছু সময় হয়তো তাত থাকিব লাগিব, বেট ধৰি সবল স্থিতি এটা লৈ থাকিব লাগিব কে এল ৰাহুল আৰু বিৰাট কোহলিয়ে। সময় এইখিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান।